সকলোৰে কেৱল পইচাৰে চিন্তা। তই কিন্তু সেইবোৰ চিন্তা নকৰিবি, তোৰ দৰমহাৰ পইচাটোৱে যথেষ্ট, তাতকৈ বেছি আশা নকৰিবি, নহলে লোভ বাঢ়ি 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 গৈ থাকিব আৰু শেষত গৈ জেল। বাবাৰ ওচৰলৈ মন্ত্ৰী এমএলএ এপইণ্টমেণ্ট লৈ আহে, একদম প্ৰমাণী বাবা। এ কিমান প্ৰমাণিক গম পাই গৈছো, আজি 35-40 বছৰে বাহিকেই বজাই আছে, তাৰ বিনিময়ত কি পাইছে? কিয় ৰাইজৰ মৰম চেনেহ আশীৰ্বাদ এইবোৰ জানো অলপ ডাঙৰ কথা। এইবিলাকৰ দাম কিমান? ১০০ টকা। বা কি আচৰিত কথা কও। এ হব দে অ, সিদিনাখন ঘৰত আহি মোৰ বেপাৰীয়ে 60 টকাকে দি থৈ গৈছে, তোক আজি 100 টকাকে লাগে, কিমানকে দিবি ক? আরে বড়দা দেখুন, মোক আপুনি দেখাই নাই নেকি? নহয় মানে মই মনেই কৰা নাছিলো, ভালে আছে? এ সকলোৰে ভাল কৰি ফুৰা শৰ্মাৰ বেয়া হলে কেনেকে হব কওকচোন, আপোনাৰ কেনেকুৱা? আচ্ছা পে স্কেল বাঢ়িলনে? ক'ত বাঢ়িব, হে একেই আছে। ৰবচোন ৰব, আপোনাৰ ল'ৰা ছোৱালী কিবা হ'ল নেকি? এৰি মোৰ ল'ৰা ছোৱালী হলে মোতকৈ আপুনিহে আগতে গম পাব নেকি? নহয় মানে ক'ব নোৱাৰি দিয়কচোন, চেহ হোৱা হলে ভাল আছিল, বৰ ভাল চাইল পেন কেইখনমান আছিল হে। কি কৰিব, ভগৱানে নিদিলে আৰু কি কৰিব? একো নাই দিয়ক, এটা কাম কৰোঁ দিয়ক, আপোনাৰতো বয়সেই হ'ল, আপোনাৰ মিছেছৰ নামতে এখন ভাল পলিচি খুলি দিওঁ, হঠাৎ যদি মৰিও যায় একেবাৰে ডবল হৈ যাব। হ'ব দিয়ক, পইচাবোৰ কি কৰিম, আমি দুটাহে মানুহ, আৰু এওঁ যদি আগতে মৰে মোকতো নালাগে, যিখিনি আছে সেইখিনিৰে বহুত হ'ব। নহয় হে, ভাল পলিচি আছিল, আপুনি এবাৰ চাই লওকচোন এবাৰ। কি কৰে কি কৰে, এই নাই নোৱাৰিম নাই নোৱাৰিম দেই, এই যিকেইটা পাওঁ সেইকেইটাৰে ভৱিষ্যত চিন্তা নকৰোঁ, মৌজ কৰিম। পাছে কোনফালে বা গৈ আছিল? এই হেৰি নহয়, হেমন্ত কাকতিৰ ল'ৰা মুন কাকতিয়ে চাকৰি পালে নহয়। তাৰমানে খবৰ পালে, নহ'লে খাম কেনেকৈ? হেৰি বৰা, ভুল নুবুজিব বুজিছে, কাৰ ঘৈণীয়েকৰ কেতিয়া ডেলিভাৰী ডেট সেইবোৰ খবৰো আমি গোটাই থওঁ, উপায় নাই বুজিছে। ঠিকেই, এতিয়া যাওক কাকতিকো কামতো মাৰক গৈ। ঠিকেই কৈছে, আৰম্ভণিতে হেঁচা মাৰি নধৰিলে আকৌ আন কোনোবাই সুবিধাটো লৈ ল'ব নহয়, গতিকে অফিচত যোৱাৰ আগতে তেখেতক লগ কৰি আহোঁ বুজিছে, আহোঁ। দুখ দি লাভ নাই, সেইটোৱেই ব্যৱসায়, অৱশ্যে মানুহটোৰ ছাৰ্ভিচ বেয়া নহয় দেই, দেৰিয়েই হ'ল নহয়। হে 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 লা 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 তোক মই ৰুমত বিচাৰি আছো, তই ইয়াত আহি মোৰ ভনী আছহি। মোৰ ৰুমৰ আইনাখন বৰ সৰু, ভালকে মানুহটোক নেদেখুৱেই, সেইকাৰণে ইয়ালৈকে গুচি আহিলো। এইবাৰ দৰমহা পালে এনেকুৱা ডাঙৰকে এখন বনাই আনিব লাগিব বুজিছা? তই কেলৈ বনাব লাগে, বিয়া পাতিলে দেখোন কইনাই লগত লৈ আহিবই। কইনাই যে এনেকুৱা এখন লগত আনিব নে নানে কেনেকে গম পালা? আৰু যদি কইনাৰ চাইজটো সৰু হয়, মানে আমাৰ যদি ভণ্টিৰ নিচিনা হয়, তেতিয়াতো নিজৰ চাইজতহে বনাই আনিব। তেতিয়া ঐ চাপৰ চুপৰ এজনী কেলে আনিম, তোৰ জোখৰ আনিম আকৌ। অবশ্যে নাই, সেইকাৰণে আজি আবেলি এফালে যাম, তই অফিচৰ পৰা অকণ সোনকালে আহিবিচোন। সোনকালে সোনকালে আৰু অফিচৰ পৰা কেনেকে আহিম? আচ্ছা ক'ত যাবা মা? ছোৱালী টোৱালী যদি বিচাৰিবলৈ যোৱা, আগতীয়াকৈ কিন্তু কথাবোৰ কৈ ঠিক কৰিবা দেই, মই পিছত গৈ তাত পেঘেনিয়া থাকিব নোৱাৰিম। নহয় অ, তোৰ কাৰণে যাতে ভাল ছোৱালী এজনী পাওঁ তাৰে বিধান ল'বলৈ যাম বাবা এজনৰ ওচৰলৈ। বাবা? এইজন আকৌ কোন বাবা? এইবিলাক বিশ্বাস কৰি থাকিব নোৱাৰি আৰু দেই। নহয় অ, বহুত মহাত্মা থকা বাবা এজন, সিদ্ধ পুৰুষ হয় জান নাই, হৰি হৰি বাবা। হা? হৰি হৰি বাবা, এই নামটো ক'ৰবাত শুনিছোঁ। অ দীপকে কৈছিল মোক যে সিদিনা দীপকে জলকীয়া দুটা দিছিল, সেই তেওঁৰ পৰাই জৰুৱাই আনিছিল। তুমি কিবা খেলি মেলি কৰিলা নেকি, কামত নিদিলে? অ হয় নেকি, মই গম নাপাওঁ নহয়, মই বেলেগ জলকীয়াৰ লগত থৈ দিলো যে সেইটো কাৰণে নহ'ল। হ'ব দে বুজিছ নাই, তই আবেলিকে ওলাবি, মই এপইণ্টমেণ্ট এটা লৈ থৈছোঁ, তই সোনকালে আহিবি খালি। এপইণ্টমেণ্ট ল'ব লাগে, বাহ হ'ব চাওঁ, আগৰজনৰ মতেতো কমচে কম চাকৰিটো পালোঁ, আৰু এইজনৰ মতে যদি ছোৱালী যদি পাই বিয়াখন পাতিব পাৰোঁ আৰু ভাল লাগিব। অফিচত যাব কোন আহেনো, বৰ দিগদাৰ পাওঁ দেই, এইফালে ভাত খাব আছেই। আই কোননো, সোমাই আহক। নমস্কাৰ, অ ভালে আছেনে? কি যে কথাবোৰ সুধিছো, চাৰিওফালে একেবাৰে জয় জয় মই মই, চাৰিওফালে একেবাৰে জয় জয় মই মই। অৰি
এতিয়া আৰু জয় জয় মই মই নাই, জয় জয় তই তই আছে, ঘৰত ভাত খাবলৈ চাউলেই নাই। এহ, ধনী মানুহে ভাত নাখায় নহয়, ৰুটিহে খায় চুগাৰৰ ভয়ত। এই আচল মানুহটো ক'ত? মাতক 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 মাতক, মইতো একেবাৰে খবৰটো পাই আহিবই খুজিছিলোঁ। কিমান যে ভাল খবৰ! এই পিছে মোক থিয় কৰাই থ'ব নে বহিবলৈ দিব? মানে কি আৰু, অফিচলৈ যাব ওলাইছিলোঁ। এহ, সময় হোৱাই নাই নহয়, মই কিবা এটা হিচাপ কৰিহে আহিছোঁ। দেউতা, মায়ে আলহী চিনি পোৱা নাই? মই কিন্তু তোমাক চিনি পাওঁ। একে মন্টু শৰ্মা। হ'ব হ'ব, বাকী পৰিচয় মই নিজেই দিম। বহাচোন বহা। চাকৰি পালা, এতিয়া পাছৰ কামখিনিও কৰি পেলাব লাগে, দেৰি কৰি লাভ নাই। দেৰি কৰিলে বাঢ়িহে যাব। কি বয়স? বয়সটো বাঢ়িবই, লগে লগে প্ৰিমিয়ামো বাঢ়ি গৈ থাকিব। প্ৰিমিয়াম? কিহৰ প্ৰিমিয়াম? ইঞ্চুৰেঞ্চৰ প্ৰিমিয়াম। মই আকৌ তোমালৈ এখন ধুনীয়া পলিচি লৈ আহিছোঁ, এইখন মই যাকে তাকে নিদিওঁ নহয়। অৰে শৰ্মাদেউ, ই চাকৰি সোমাইছেহে। আৰে লগে লগে কৰিব লাগে, দেৰি কৰি লাভ নাই নহয়। নহয় মানে মই এইবোৰ ভবাই নাই যে। পুৱা কিয় নাভাবিব, ভাবিব লাগিব, লাইফৰ কথা আছে নহয়। তোমাক মই পলিচিখন বুজাই দিছোঁ, ধৰি লোৱা তুমি 10,00,000 টকাৰ এখন পলিচি কৰিলা, যদি তুমি অকস্মতে মৰি থাকিলা তেতিয়া তোমাৰ পৰিয়ালে। কিহৰ মৰাৰ কথা কৈছে? মই মৰিব নোখোজো, জীয়াই থাকিম। নহয় মানে কথাটোহে কৈছোঁ, ধৰি লোৱা তুমি যদি হঠাতে। কি হঠাতে? আৰে ইমান বেয়া দিনতো এইবোৰ কথা ভবা নাই, এতিয়াতো আৰু ভুলতো নাভাবোঁ। কথাটো বুজা নাই, জীৱনটো এটা অনিশ্চিত বস্তু, আজি আছে কাইলৈ নাই। যদি অকস্মত কিবা এটা হয় তোমাৰ পৰিয়ালে মানে দেউতাহঁতে। আৰে শৰ্মা, কি ফালতু কথা কয় হে, ইয়াৰ অকস্মাত কিবা এটা হ'লে ইয়াৰ ইঞ্চুৰেঞ্চৰ পইচাৰে মই চলিম? শুনক, ই মোৰ একমাত্ৰ ল'ৰা, সকলো হেৰুৱালেও ইয়াক মই হেৰুৱাব নিবিচাৰোঁ, তাৰ বিনিময়ত মোক একো নালাগে। কথাটো বুজা নাই, এক্সিডেণ্টেলিৰ কথাটোহে মই কৈছোঁ, নহ'লেওতো পাব। হ'ব, আপুনি এতিয়া যাওক, মই এতিয়া এইবোৰ ভবা নাই, এতিয়া এইবোৰতকৈ মোৰ কৰিবলগীয়া বহুত বেলেগ বেলেগ কাম আছে। চাকৰি পইচাৰে এখন গাড়ী কিনিম, বিয়া পাতিম, জীৱনটো পূৰা উপভোগ কৰিম। তাৰমানে তাৰপিছত যেতিয়া ল'ৰা ছোৱালী হ'ব তেতিয়া মই এইবোৰৰ কথা ভাবিম, আৰু যেতিয়া ভাবিম আপোনাকে স্মৰণ কৰিম। ই ঠিকেই কৈছে, টকাৰ জৰিয়তে তাৰ লাইফ ৰিক্স জোখাৰ সময় এতিয়াও হোৱা নাই, সময় হ'লে আপোনাক মই খবৰ দিম, বেয়া নাপাব। আচলতে কথাটো তুমি বুজা নাই, মৰণে চে পেলে মৰণে চে বাটকে ভি পলিচি আছে নহয়। আপুনি আপুনি কি মানুহে, আপোনাক কিমান কৈছোঁ মই জীয়াই থাকিব খোজোঁ, আপুনি কিয় বাৰে বাৰে মৰাৰ কথা কৈ আছে? মই নকৰোঁ বুলি কৈছোঁ, নকৰোঁ, আপুনি যাব পাৰে। অৰে হ'ব দিয়ক, বেয়া নাপাব, সময়ত মই নিজে খবৰ দিম, মোৰ অফিচলৈ দেৰি হৈছে, গাবা লাগা লাগা লগু। হ'ব, কিন্তু কথাটো আপোনালোকে বুজা নাই। হে ভগৱান, কি কামোৰ! ইয়াৰ চাকৰিয়ে কামৰা কামুৰিবিলাক বঢ়াই দিছে। বাইদেউ, এই ইঞ্চুৰেঞ্চ বোলা মালটো যোনে আৱিষ্কাৰ কৰিছিল তাক যদি কোনোবা দিনা পাওঁ মই। এই মন্ত্ৰী এম এল এ থকা ঘৰবিলাক আমাৰ সেই গাঁৱৰ গাঁওবুঢ়া থকাৰ নিচিনা নহয় নহয়, যাওঁ বুলিলে যাব নোৱাৰা, আমাৰতো লোকেল এম এল এৰ পৰা কোনো আশাই কৰিব নোৱাৰা। মুখেৰে যে বাঁহি বজায় সেইকাৰণে দাঁতত এফেক্ট কৰিছে, অৱশ্যে পেপা বজোৱা মানুহৰ সোনকালে দাঁত সৰা মই দেখিছোঁ। পিছে আপোনালোক বা কিয় আহিছে? নিশ্চয় আপোনালোকে মিউজিয়াম চিৰিয়াখানা চাব অহা নাই? ৰূপা ফ্ৰণ্টলাইন ইয়াৰ আৰাম কা মামলা হে অপাইয়ে ২৫ ৰুপিজ কা টুথব্ৰাছ মুফ্ত, ৬৫ ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, ডোরিটস, ডাইনাসোর, এসবিআই লাইফ, পালস ক্যান্ডি, কুইকার ওটস, ফুয়েল ফর দ্য রিয়েল ফিট, অফিসার চয়েস, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আৰু কালাহিত। হেৰি, বহি থাকিবলৈ সময় নাই, বলো। ওহ রাম, শুনিছেনে নাই? বলক। হেৰা, বলক বুলি যে কৈছা যাবাগলৈ। মন্ত্ৰী এম এল এবোৰ য'ত থাকে তাত আকৌ? তেওঁলোকক সুধিম আপুনি কিয় পেঞ্চন নাপালে আৰু তেওঁলোকে কেনেকৈ পালে। ৰ'বাচোন, এই মন্ত্ৰী এম এল এ থকা ঘৰবিলাক আমাৰ সেই গাঁৱৰ গাঁওবুঢ়া থকাৰ নিচিনা নহয় নহয়,
যাওঁ বুলিলে যাব নোৱাৰা। আমাৰতো লোকেল এমএলএৰ পৰা কোনো আশাই কৰিব নোৱাৰা। ওৱাই, যাব নোৱাৰিলে নহ'ব নহয়, কথাবোৰতো সুধিব লাগিব। হেৰা, সেই আগৰ কথাবিলাক সুধি একো লাভ নাই, আৰু কোনে পালে কিয় পালে এইবিলাক কথা জানিও আমাৰ একো লাভ নাই নহয়। মুঠতে এইবাৰ মোৰ নামটো সোমাব লাগে। তাকেই, পেঞ্চনটো পালে কিছু সকাহ পাম বুলিয়েতো ইয়ালৈ দৌৰি আহিছোঁ। হেৰি, আমাৰ তাৰে নিপনক ফোন এটা নকৰে কিয়? সিচোন গাঁৱলৈ যাওঁতে আমাক সহায় কৰিম বুলি কৈছিল। গাঁৱত কোৱা কথাহে, এতিয়াবা তাৰ মনত আছেনে নাই, থাকিলেও তাৰনো সময় গ'ল। তথাপিও ফোন এটা কৰকচোন। ঠিক আছে বাৰু। কোটা ধৰাই নাই দেখোন। হেৰা, মই কৈছিলোঁ নহয় আমাৰ কথা চিন্তা কৰিবলৈ কাৰো সময় নাই। হ'ব ব'লা, কিবা নহয় কিবা এটাতো ৰাস্তা উলিয়াব লাগিব। অ, মোৰ বস্তুটো? হাই, এইবোৰলৈ গ'লে আপোনাৰ সেই বাহিটো লগত লৈ নগ'লে নহয়নে? অহো, বাহিটোৰ কথা কোৱা নাই হে, মোৰ এই কাগজ পত্ৰৰ ফাইলটো, নহ'লে তোমাক সেই মুখখন চাই দিব। চবকে দেখোন মুখখন চায়ে দিয়ে, আপোনাকহে নিদিয়ে। আহক, লৈ লওক। মুখেৰে যে বাঁহি বজায় সেইকাৰণে দাঁতত এফেক্ট কৰিছে। অৱশ্যে পেপা বজোৱা মানুহৰ সোনকালে দাঁত সৰা মই দেখিছো। পিছে আপোনালোক বা কিয় আহিছে? নিশ্চয় আপোনালোকে মিউজিয়াম চিৰিয়াখানা চাব অহা নাই? নাই নাই নাই, আচলতে কি, মই মানে শিল্পী পেঞ্চনৰ কাৰণে কেইবাবাৰো আবেদন কৰিছিলোঁ, এবাৰো নাপালোঁ। তাকে এওঁ লৈ আহিছে, বোলে ক'তনো কেনাটো লাগিল, চাই আহোঁগৈচোন বোলক। কিয় নকৰিম কওকচোন, যিবোৰে পেঞ্চন পাইছে সেইবোৰনো কেতিয়া শিল্পী হ'ল ক'বই নোৱাৰোঁ। এৰা, কোনোবা দিনতে মঞ্চত এখন নাটক কৰা, চিনেমা এখনত মুখখন অকণমান সময়ৰ কাৰণে উলিওৱা, সেইবোৰ মানুহে যদি পেঞ্চন পায় কিয় বেনা লাগিব বাৰু? আজি 40 বছৰ কিমান গায়কৰ লগত বাঁহী বজালোঁ, কিমান মঞ্চত বাঁহী বজালোঁ, বিভিন্ন গানৰ লগত ৰেকৰ্ডিং কৰিলোঁ, বিভিন্ন মঞ্চত বাঁহী বজাই বজাই ৰাইজৰ বাহ বাহ পালোঁ, তথাপিতো আবেদন জনোৱা স্বত্তেও মোৰ নামটো আজিলৈকে নাই। আচ্ছা, আপোনাৰ ৰেকৰ্ডবিলাক আছেনে নাই, মানে ইমান দিন আপুনি বজালে, তাৰে চাৰ্টিফিকেট টাৰ্টিফিকেট আছে? সম্বৰ্ধনা, পুৰস্কাৰ, গায়কৰ লগত বজোৱা চাৰ্টিফিকেট, ডাঙৰ ডাঙৰ শিল্পীয়ে দিয়া চাৰ্টিফিকেট, পেপাৰ কাট, এই সকলোবোৰ আছে। প্ৰতিবাৰেই পঠিয়াওঁ, পাছে কামহে দিয়া নাই। মই জনাত, মই যিমান দূৰ জানো, লোকেল এমএলএ লিখি দিব লাগে নেকি? হে, আমাৰ এই লোকেল এমএলএ কি লিখি দিব, সেইজনাই জেলেপি আৰু শিল্পীৰ পাৰ্থক্যই বুজি নাপায়। যোৱাবাৰ নিজে পঠিয়াই দিম বুলি গোটেই কাগজ পত্ৰবোৰ ঘৰতে ৰাখি থৈ দিছিল, পাছত গম পালোঁ তেওঁ ঘৰতে পৰি থাকিল, আৰু এদিন জাবৰৰ দমত এই সকলোবোৰ পুৰি পেলালে। এই পেঞ্চন দিয়া প্ৰক্ৰিয়াটোৱে অলপমান ভুল নেকি? মানে বাছি বাছি যিসকলে পাব লাগে তেনে যোগ্য মানুহক দিয়াৰ মানসিকতা কিয় নাই মই বুজি নাপাওঁ। পাছে এতিয়া ক'লৈ যাব? হেৰা, তাকে ভাবিছোঁ, ক'ৰ পৰানো আৰম্ভ কৰোঁ? এটা কাম কৰিব পাৰে, প্ৰথমতে কিবা এই সাংস্কৃতিক বিভাগ এটা আছে নহয়, তাতে গৈ খবৰ কৰক। মানে কি, এই শিল্পী বুলি ক'লে প্ৰথমতে সেই অফিচটোহে মনলৈ আহে। বাৰু, আপোনালোক যাব। হ'ব বাৰু। হেৰি, নিপনক এটা ফোন কৰকচোন, সি কিজানি কিবা এটা কৰে। হয় নেকি? এক্সকিউজ মি, আপুনি? এক্সকিউজ মি,
আপুনি মানে তুমি বহকচোন নহয় মানে বহাচোন মানে চকী এখনেই আছে আপোনাক আজি প্ৰথম দেখিছোঁ হয় অহ তাৰমানে মই জইন কৰা ইয়াত বেছিদিন হোৱা নাই চ' প্ৰথম অহ আপোনাৰ কি কাম আছিল কওকচোন বাদ দিয়কচোন কামৰ কথা ইমান দিনৰ মূৰত অফিচত ইমান ধুনীয়া ল'ৰা এটা দেখিছোঁ অলপ কথাকে পাতি লওঁ আপুনি অলপ বেছি কৰিছে নেকি মইনো ক'ত ধুনীয়া কি কথা কয় হে প্ৰথম দেখাতেই মই ফিদা হৈ গৈছোঁ আপুনি অলপ বেছিকে কৈ দিছে নেকি আচ্ছা আপুনি আৰু কিবা ক'ব মই কি ক'ম মোৰ মুখটো একদম বন্ধই হৈ গৈছে আপুনিয়ে কওকচোন মই মানে হেৰি মই মন কাকতি হেৰি বেছিদিন হোৱা নাই চাকৰি জইন কৰিছোঁ নমস্কাৰ খুব ৰিচেণ্টলি কৰিছোঁ বেচেলাৰ নে বেচেলাৰ বি এ কমাৰ্চ আৰে সেই বেচেলাৰ নহয় মেৰিড নে আনমেৰিড অহ অৱশ্যে মেৰিড হ'লেও একো কথা নাই হয় হয় আনমেৰিড আনমেৰিড অৱশ্যে ছোৱালী চাই আছোঁ পচন্দ হ'লেই আৰু মানে পচন্দ হ'লেই আৰু সঁচা ৱাও কি গুড নিউজ তাকে বাৰু আপোনাৰ কামটো কিনো কাম কাম কৰি আছে প্লিজ বোৰ নকৰিব না মুন কাকতি মুন মানে জুন বাই অলপ দেৰি হ'ল পাত্ৰদা এতিয়া কিন্তু অফিচলৈ আহিয়ে কিবা এটা ভাল লাগিছে মই কিন্তু সদায় আহিম কিনো ক'ব লাগছে সদায় কি আহিব লাগে কিবা কাম থাকলি মই তোক ফোন কৰি মাতি আনিম নাই নাই মই এতিয়া ফোন চোনলৈ ৰবলৈ নাই ইয়াতে থাকিয়ে যাওঁ নেকি এইনো কি কথা ক'ব লাগছে এই তোর ফাইল তো শুনে কলিতা স্যারের টেবুলতে আছে সহিয়ে করা হওয়া নাই কলিতা স্যারে তোক লগ ধরার কথা কৈছে কলিতা স্যারেও বড় কেঁচুয়া লড়ার নিচিনা করে দে যৌ মোর লগতে যৌ সহি করবা লাগে বলো হেৰি যাও লগ পাই সঁচাকেই বড় ভাল লাগে মোৰ এপি যাবি না মোর লগত বাই বাই সম্পূর্ণ নাইল শ্যাম্পু রূপা ফ্রন্ট লাইন আরাম কা মামলা হ্যাঁ কা টুথব্রাশ মুফ 65 rupees ke anchor white toothpaste ke saath Doritos Dinashop SBI Life Pulse Candy Quaker Oats Fuel for the Real Fit Officer Choice Nestle Maggi Airtel Postpaid Promise aru Kala Heat